পুৰয়া মই নমক কিবা সোধা তুমি এহি বুলি উদ্ধৱে দন্ত হুমা হুমি অ সুমৰি সুমৰি সিটো স্বামীৰ কহিবা গনুৱাৰ দহে আখি মুখ মুচি পাছে তীৰ কৰিব দি কতো বেলি বিদুৰ মাতন্ত সম্বোধি অ শুনিও সখী যেন মিলিল পূৰ্বা পৰে কৃষ্ণৰ কহিবুষমে কথা খন্দিবা কহলাগি পৃথিৱীৰ মহাভাৰত দৈৱ কিৰ গৰ্ভে আকি ভুলাই অৱতাৰ ভয়ে বাসুদেৱে নিয়া গকুলত থৈলা কৰিলা বৰালে কৃষ্ণে তৈতে কি খুলিলা শিশু সংগে ৰংগে বাছৰ গছাদি ভ্ৰমিলন্ত যমুনাৰ তীৰত মুৰাৰী কংসে পাণ ছয়া হৈ খেদি যতে কদা নব পৰম লীলাই তাক মাধৱ ইন্দ্ৰৰ কৰিলা কৃষ্ণে মহানমক বৰশিলা পুৰন্দৰে কৰি মহাখংগ এক হাতে মন্দৰ উল্লাসী ভগৱন্তে ৰাখিলা ব্ৰজ মহা বাত বিষ্ণি হন্তে ধেনুকে
পাশে পাঁচ পাণ্ডৱৰ হাতে যুদ্ধ মৰাই অন্ত গয়া অৱস্থাত পৰীক্ষিত নামে পাণ্ডু বংশৰ সন্ততি উত্তৰাধিকাৰীৰ গৰ্ভে হৰিৰ গদহিলে ধৰি গদা গৰ্ভ ধৰা শিলা ভঞ্জিল অন্তৰাজ্য যদি যাদৱ বংশৰ পাছে বঢ়াই ৰাতি দিনে দ্বাৰকাত আচন্ত ভৈলা পাছে প্ৰভুৰ গৃহত বীৰগতি গুণত মনত পাছে জগত প্ৰতি থাকৈ যেনে যাদৱ দুষ্মহ মহাবীৰ দুগুচিল কিছু দেৱে ভাৰ পৃথিৱীৰ দিয়াইলা বংশক প্ৰভু বিপ্ৰশাপ চলে সবাকো নিয়াইলা প্ৰভু প্ৰভাৱৰ দলে স্নান কৰি নিজক দক্ষিণা দিলা দান কৰিলে কহ বংশে বাৰুণী সুৰাপান কৃষ্ণৰ মায়ায়ে আতি চেতন হৰিল অন্য অন্যে ৰণ কৰি সবংশে মৰিল স্নান কৰি প্ৰভু পাছে প্ৰভাসৰ জলে বহিলা আসনে শিশু অস্বস্থৰ তলে দেখিলা জগত হৰণা বদৰিকা চমক উদ্ধৱ তুমি যা প্ৰভু কয় গাৱে লাগে জুই পাছে পাছে চকি মই ফুৰো আৰহুই নেদেখিয়া প্ৰভু গয়া লগৰী বনত বিচাৰি পাছে পাইলো প্ৰাণপতি কুটি এক সখী সম প্ৰকাশ হৈ শৰীৰ দেখি ৰূপহৰ দৰ্প কুটিৰ বহিয়া শিশু অসত আৰতীয়া দেখিলো সাক্ষাতে প্ৰভু পূৰ্ণানন্দ ভাৱে মহাস্নেহ সখী হৰিল সৰ্বগাৱে মিলিল অন্তহিতে মৈতে অৰিষিয়াসি তাক দেখি প্ৰাণ প্ৰভু তুলিল হাসি কান্দিবে লাগিলো চাই স্বামীৰ চৰণ প্ৰভু ধিলা ধৰি মুকনাথ নাৰায়ণ বৈকুণ্ঠ সজাও মই এৰি তোলোক হেন বেলা আহি সখী দেখিলা মোক দিলো মহাজ্ঞান যিটো ভকতি ব্ৰহ্মাক কহিব